ভাগৱতৰ দশম স্কন্ধ হ'ল ভগৱান কৃষ্ণ প্ৰভুৰ মুখপদ্ম। বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰ ভগৱন্তৰ বাংময় মূৰ্তি, অৰ্থাৎ শব্দৰূপী অক্ষৰ ব্ৰহ্মৰে নিৰ্মাণ হোৱা এইভাগ মূৰ্তি ভগৱানৰ। এই মূৰ্তিভাগেই হ'ল ভগৱন্তৰ স্বৰূপ। এই মূৰ্তিভাগ বাংময় মূৰ্তিৰূপেৰে বৈকুণ্ঠ ধামত আছিলে। বৈকুণ্ঠৰ কল্পতৰু হ'ল ভাগৱত, মানে বৈকুণ্ঠৰ কল্পতৰু হ'ল ভাগৱত। স্বৰ্গৰ কল্পতৰু হ'ল পাৰিজাত, আৰু মৰ্ত্যৰ কল্পতৰু হ'ল ভগৱন্তৰ অৰুণ চৰণ একান্ত চিত্তে সেৱা কৰা শুদ্ধ ভকতসকল। সেইটো কাৰণে মাধৱ মহাপুৰুষে নামঘোষাত লিখিছে এই কথাটো, একান্ত ভকত সবে নিৰ্গুণ কৃষ্ণৰ গুণ গাঁৱে সদা বসিয়া যথাৰ্থ, বৈকুণ্ঠক পৰিহৰি যোগীৰো হৃদয় এৰি থাকা হৰি সাক্ষাতে তথাতৰ। কিয় হৰি আহি তাত তথাতে থাকেহি? যে মৰ্ত্যৰ কল্পতৰু হ'ল ভগৱন্তৰ শুদ্ধ ভকত। শুদ্ধ ভকতে ভকতিৰ বলত গুৰুৰ চৰণ সেৱা কৰি দৈৱকী নন্দন স্বৰূপ পূৰ্ণ ব্ৰহ্ম পূৰ্ণানন্দ হৰিক উপাসনা কৰি অক্ষৰ ব্ৰহ্মৰূপী নিৰাকাৰ ব্ৰহ্ম নিৰ্গুণ তেওঁ গুণ যশ লীলাৰ কথা শ্ৰৱণ কীৰ্তন কৰি এই মৰ্ত্যধামত বৈকুণ্ঠ দুটই ৰচনা কৰিব পাৰে, য'ত ভকতৰ শ্ৰৱণ কীৰ্তনত হৰি বিজিত হয়। দশম স্কন্ধ হ'ল ভাগৱত ভগৱন্তৰ মুখপদ্ম, মানে ভগৱন্তৰ মুখৰূপী তত্ত্বটোৱেই হ'ল দশম স্কন্ধ। সেইটো কাৰণে দশম তিনিটা ভাগেৰে সৈতে আটাইতকৈ বৃহৎ কলেৱৰ। আমাৰ মুখখনতে দেহৰ বেছি অংগ নাই জানো? দুটা চক্ষু আছে, দুখন কাণ আছে, নাক আছে, মুখ আছে, হয়নে নহয়? ভ্ৰূ যুগল আছে, কপাল আছে, সব মুখতে আছে, হয়নে নহয়? এজন মানুহৰ চেহেৰাটো তেওঁ মুখখনলৈ চাইহে আমি মনত ৰাখোঁ। বৈকুণ্ঠৰ কল্পটোৰো ভাগৱত শাস্ত্ৰৰো চেহেৰা হ'ল দশম স্কন্ধ। ভগৱন্ত কৃষ্ণৰ জন্ম কৰ্ম লীলা তত্ত্ব মৰ্ম সমস্তখিনি দশম স্কন্ধত আছে। সেইটো কাৰণেই দশম স্কন্ধ হ'ল ভগৱন্ত কৃষ্ণৰ মুখ পদ্মৰূপী বাংময় মূৰ্তি, ঈশ্বৰৰ আচল ৰূপ। এতিয়া আমি আজি পাঠ কৰিবলৈ আগবাঢ়িছোঁ শ্ৰীকৃষ্ণৰ জাত সংস্কাৰ আৰু নামকৰণ, আদি দশমৰ ইয়াত দেই। অশোক মুনি বোলন্ত ঋষি নামে জাদ বর পুরোহিত অবসুদেবে পঠাইলান দর গৃহে রম প্রীতি
Vishnu buddhi pudi pori korila pranamo akiba kajya sadhu guru tumi po Ko jana tumi bedato pargoto ekorayo kaputo duro zato ko. Nanda kabulanta garge anuhi ke osita e khobe zanoi moi zado bora purohita e moi kalu tumara putra karma jebe he doiba kira puta buli mani bokote be he tumi bohu debo yasa moha mitra yoti apuni khai khate janoi kongha kulamati ek gusi beka khanka khuni lokara prabada ahihu kamari be ahi mili be prabada যে পদে আমাক ইতিয়া লাগে জনাইছে যে শ্রীকৃষ্ণৰ জাত সংস্কার আৰু নামকৰণ শ্রী মানে গুটেই জগতৰ ঐশ্বৰ্যখিনি কোৱা হয় শ্রী বুলি শ্রী মানে কি শ্রী মানে লক্ষ্মী শ্রী মানে কি শ্রী মানে সৰস্বতী সৰস্বতীৰ এটা নামো শ্রী শ্রী মানে কি শ্রী মানে প্রকৃতি বুঝছেন অকল কৃষ্ণ নহয় শ্রী কৃষ্ণ কিয় শ্রী কৃষ্ণ যে মই শ্রী বিলাকত ববে হলেহে কেবু চৈতন্য হয় সরস্বতীৰ মই হলো বাক শক্তি বুঝি পাইছেন লক্ষ্মীৰ মই হলো গন্ধগুণ শক্তি যেটো ভূমিৰ গন্ধগুণ বুলি কোৱা হয় হ্যাঁ আৰু প্ৰকৃতিৰ মই কি প্ৰকৃতিৰ হলো মই বহিৰঙ্গা শক্তি মূৰ ৰূপটোকেহে প্ৰকৃতিত দেখা পায় গছ বিৰি তৰু লতিকা এবো সেউজীয়া হয় না নহয় হা সেউজীয়াটোক শ্যাম বুলি কয় না নহয় ভগৱান কৃষ্ণ হল শ্যাম সুন্দৰ সেই সেউজীয়া সৌন্দৰ্যখিনি কাৰ ভগৱান কৃষ্ণ সেইটো কাৰণে শ্রী রূপী বাক শক্তি স্বরূপ কথা কব পড়া গুণ লক্ষ্মী স্বরূপ সমস্ত ঐশ্বর্য বিলাকত বুঝি পাইছেনে নহয় আর এই প্রকৃতি স্বরূপ সমস্ত বিলাকত মই আত্মারূপ কোন আত্মারূপ কৃষ্ণ কৃষ্ণ সেইবিলাকত আত্মারূপ বাহিরটো দেখে ভিতরটো নেদেখে অষ্টদল পদ্মৰ মাজত কৃষ্ণ আত্মাৰূপেৰে কি হৈ থাকে আই লুকাই থাকে এই লুকাই থকা ঈশ্বৰজনক জাত কৰ্মৰ যোগেদি বিদিত কৰাব কোনে বিদিত কৰাব যিজন যাদৱ কুলৰ পুৰোহিত
পুরোহিত জনকে কোৱা হয় ঋত্বিক বুলি এরা এই পুরোহিত শব্দটোৰ অৰ্থ অতি তাত্ত্বিক অৰ্থ এইজন পূজা পাতল যজ্ঞ কৰা পুরোহিত কৰা নাই এই গৰগৰিকি কথা এইজনেই হল আসল পুরোহিত যিজনে ভগৱন্তৰ নিগুণ নামটো পৰিচয় কৰি দিলে আমাৰ জীৱনৰ আসল পুরোহিতটো কি আত্মাক পৰিচয় কৰি দিব পৰাটো দহ ইন্দ্ৰিয় নাক কাণ চকু এইবিলাকটো সকলোৱে পৰিচয় কৰাই দিয়ে এইটো তোৰ নাক এই দুটা তোৰ চকু শৈশৱতে কৰি নিদিয়ে জানোচোন এইবিলাক অংগবিলাক হা এইবোৰ সকলোৱে পৰিচয় কৰাই দিব পাৰে কিন্তু এইবিলাকক ধাৰণ কৰি থাকোঁতা আত্মা নামৰ যিটো শক্তি যিটো কৃষ্ণ বুলি কোৱা এই কৃষ্ণ নামৰ সত্তাটোক নাম ৰূপেৰে পৰিচয় কৰি দিব পৰাজনে আচল পুৰোহিত সেইটো কাৰণে বহুদেৱ মানে হ'ল বিশুদ্ধ অন্তঃকৰণ যিজনৰ অন্তৰখন বিশুদ্ধতাৰে পবিত্ৰতাৰে সত্য শুদ্ধতাৰে সদায় পৰিপূৰ্ণ সেই অন্তৰখন ধাৰণ কৰা ব্যক্তি বা সেই তত্ত্বটোক কোৱা হয় বহুদেৱ বুলি বহুদেৱে জানে যে অদ্ভুত বালকজনক যে নন্দৰ গৃহতনী থৈ অহা হৈছিলে সেইজনৰ জাতকৰ্ম কৰিব লাগিব তেওঁ জাতকৰ্মটোৱেহে গোটেই জগতক উদ্ধাৰ কৰিব নন্দৰ কানাই বুলি মাতি আছে নন্দৰ দুলাল বুলি মাতি আছে গোৱালৰ সন্তান বুলি মাতি আছে মানে কোনেও নাম ধৰি মাতিব পৰা নাই জগতৰ শ্ৰীহৰিৰ নামটো সমস্ত বেদৰ সাৰ কৰি চাৰিবেদ চৈধ্য শাস্ত্ৰ ওঠৰ পুৰাণৰ তত্ত্ব কৰি যিটো নাম স্মৰণ কৰি দিলে জীৱবিলাকে শিৱক সাক্ষাৎ কৰিব পাৰিব জীৱবিলাক উদ্ধাৰ হৈ পৰম ব্ৰহ্ম পৰমেশ্বৰৰ ভকতিৰ সান্নিধ্যত ৰমণ হ'ব পাৰিব তেনে পবিত্ৰ নাম ৰাখি দিব পৰাজনক কোৱা হয় আচল পুৰোহিত সেই পৌৰোহিত্য কথাহে কৈছে যিটো নামে জগতক উদ্ধাৰ কৰি দিব সেইটো কাৰণে গৰ্গ মানে হ'ল গতিদান কৰোতা গৰ্গ শব্দটো অৰ্থ কি গতি সৎগতি যিটো নাম ৰাখি সংসাৰৰ মায়াময় বোকা পানীত লুতুৰি পুতুৰি হৈ থকা এই মোহময় জীৱবিলাকক সেই নামটো স্মৰণ কৰাই ভগৱন্ত প্ৰভুৰ সান্নিধ্য দান কৰাব তেনেধৰণৰ পবিত্ৰ নাম যিজনে ৰচনা কৰিব পাৰে যিজনে ৰাখিব পাৰে সেইজন ঋষিৰ নাম হ'ল গৰ্গ ঋষি এই গৰ্গস্বৰূপ ঈশ্বৰৰ গভীৰ তত্ত্বক উন্মুক্তভাৱে প্ৰকাশ কৰি দিব নোৱাৰি কিয় নোৱাৰি বাধা আছে কংসৰ এই কংসই হ'ল কৃষ্ণৰ শত্ৰু কৃষ্ণৰ বেলেগ শত্ৰু তেতিয়ালৈকে ওলোৱা নাই জন্মৰ আগৰ পৰা যি কৃষ্ণৰ লগত শত্ৰুতা কৰে সেইজনেই হ'ল কংসৰ কৃষ্ণৰ মোমায়েক হা কৃষ্ণৰ মোমায়েকজন হ'ল কি কংস বসুদেৱৰূপী শুদ্ধ বৃত্তিবিলাকক হাতে ভৰিয়ে জুকলি লগাই বান্ধি থৈছে দৈৱকীস্বৰূপ দয়া ক্ষমা প্ৰেম কৰুণা ভক্তিস্বৰূপ বা শুদ্ধ বুদ্ধিবিলাকক অন্ধকাৰ কাৰাগাৰত বন্দী কৰি ৰাখি থৈছে বসুদেৱৰূপী বৃত্তি আৰু দৈৱকীস্বৰূপ দৈৱিক গুণ যদি কেনেবাকে এক হৈ যায় কংসই জানিছে যে মোৰ মৃত্যু হৈ যাব আকাশবাণী কৰি দিলে হেৰৌ কংস এই অষ্টম পুত্ৰৰ হাতত তোৰ মৃত্যু হ'ব অষ্টম শব্দৰ অৰ্থই গভীৰ অষ্টম স্থানটো কোটিৰ ঘৰত অনন্ত কোটি ব্ৰহ্মাণ্ডৰ ঈশ্বৰজন আহিব যদি বসুদেৱ আৰু দৈৱকীৰ বন্ধন হৈ যায় যুগে যুগে কেৱল ভগৱন্ত কৃষ্ণকে তপস্যা কৰি আহিছে সেই দুজনে ভগৱন্ত কৃষ্ণই তেওঁলোকক আশীৰ্বাদ দি থৈছে যে তাপৰ যুগত মই যেতিয়া তোমালোকৰ পুত্ৰ হৈ কৃষ্ণৰূপেৰে জন্ম ল'ম তাৰ পাছত আৰু তোমালোকে জন্ম ল'ব নালাগে তিনিটা জনম প্ৰথম জনমত পিঞ্চী গৰ্ভ আৰু সুপ্ৰভা দ্বিতীয় জনমত কশ্যপ আৰু অদিতি
তৃতীয় জন্মত বহুদেব আৰু দৈবকী হৈ জগতৰ শ্ৰী হৰিজনকে তিনিবাৰ জন্ম দিয়াৰ আনন্দ যি পিতৃমাতৃয়ে পাইছে এই সকল ভগৱন্ত কৃষ্ণৰ অৰুণ চৰণৰ একান্ত সেৱক যুগে যুগে বহুদেব মানে হল পুৰুষ বৃত্তি দৈবকী মানে হল প্ৰকৃতিময় বৃত্তি পুৰুষ আৰু প্ৰকৃতিৰ একত্ব বন্ধন হ'ব লাগিব তেতিয়া মাধৱ স্বৰূপ ঈশ্বৰ সৃষ্টি হ'ব এইটো কাৰণে প্ৰকৃতি পুৰুষ দুয়ো নিয়ন্তা মাধৱ এই নিয়ন্তা মাধৱজনৰ নাম যি ৰাখি সমস্ত জীৱবিলাকক ঈশ্বৰৰ গতি দান কৰা নাম ৰাখি দিব নিগুণ ভকতিৰ তত্ত্বটো যি নামত সম্পূৰ্ণৰূপেৰে প্ৰকট হ'ব সেই নাম হ'ল গৰ্গৰীষিয়ে ৰখা নাম যুগে যুগে গৰ্গই পৌৰোহিত্য কৰি আহিছে যাদৱসকলৰ ভগৱন্ত প্ৰভুক প্ৰতিজনৰে সত্য শুদ্ধ নাম ৰাখি ৰাখি ভগৱন্ত প্ৰভুৰ চৰণ সেৱা কৰি আহিছে আৰু শেষৰ বাৰত তেওঁ ভগৱন্তক কৈছে যে হে শ্ৰীহৰি যিদিনাখনেই মই তোমাৰ নাম ৰাখি থবলৈ মোক সুবিধা দিবা সেইদিনাখনেই মোৰ জীৱনো আচল লক্ষ্যত উপনীত হ'ব সেইটো কাৰণে নন্দ মানে হ'ল কৰ্মৰ আনন্দ যশোদা মানে হ'ল জীৱন যজ্ঞত লাভ কৰা যশ খ্যাতি জগতৰ শ্ৰীহৰিৰ বাবে দৈৱকী মানে হ'ল দৈৱিক গুণবিলাক বসুদেৱ মানে হ'ল বিশুদ্ধ অন্তঃকৰণ এই সমস্তবিলাক গুণ জগতৰ শ্ৰীহৰিয়ে দেখুৱাইছে তেওঁ তত্ত্বটোক বুজি পাবৰ কাৰণে সেইটো কাৰণে জন্ম হৈও তেওঁ জন্ম মৃত্যুৰ পৰা ওপৰত যদিও জন্ম ধৰি দেখাইছে অথচ তেওঁ অজ তেওঁ জন্ম মৃত্যু নাই সেইটো কাৰণে মাতৃ দুগৰাকী এগৰাকী হ'ল জন্ম দিওঁতা এগৰাকী হ'ল পালন কৰোঁতা জন্ম দিবলৈ যিকেইটা বিশেষ গুণৰ প্ৰয়োজন পালন কৰোঁতাজনৰ সেইকেইটা বিশেষ গুণ নাথাকিবও পাৰে সেইটো কাৰণে কৃষ্ণৰ জন্ম কৰ্ম অতি পবিত্ৰ কথা কৃষ্ণৰ জন্ম কৰ্মটো কি কৰ্ম মহাধৰ্ম অ কিন্তু ইটো মহাধৰ্ম মাধৱৰ জন্ম কৰ্ম অ বেদে যাৰ নজানে মহিমা জন্ম কৰ্মটো কি বেদেও তাৰ মহিমাটো নাজানে কিন্তু বুলি কৈ লৈছে আকৌ কিন্তু ইটো মহাধৰ্ম মাধৱৰ জন্ম কৰ্ম বেদে যাৰ নজানে মহিমা হৰিনাম কীৰ্তনত এই ভগৱন্তৰ পবিত্ৰ গুণময় লীলা গুণময় তত্ত্ব দৈৱকীৰ অষ্টম পুত্ৰ কৃষ্ণৰ জন্ম কৰ্মৰ পবিত্ৰতাৰ যোগেদি আমি ঈশ্বৰজনৰ কামী আমাৰ হৃদয়তেই যেন আমি দৰ্শন কৰিব পাৰোঁ সেইটো কাৰণে জগতৰ শ্ৰীহৰিৰ জাতকৰ্ম কৰা ঋষিজনৰ নামটো বৰ অলৌকিক গৰ্গ কিয় গৰ্গ নামৰ নাম ৰাখিছে এই সংসাৰৰূপী সিন্ধুৰ পৰা বিষ্ণুৰূপী পবিত্ৰ ভকতিৰ পাৰটোলৈ তেওঁ ৰাখি দিয়া নামটো আমাক লৈ যাব জীৱাত্মাৰ পৰা পৰমাত্মাৰ পবিত্ৰতালৈ মোহৰ বন্ধনৰ পৰা মায়াৰ বন্ধনৰ পৰা জগতৰ শ্ৰীহৰিৰ ভকতিৰ তত্ত্বলৈ কৃষ্ণ নাম স্মৰণ হ'লেই জীৱবিলাক মুক্ত হৈ যাব এই পবিত্ৰ নাম ৰখাজনহে আচল পুৰোহিত যি সকলোকে পুণ্যৰ ভাগ দিব পাৰে হে তুমি বসুদেৱ আছা মহামিত্ৰতি হে আপুনি সাক্ষাতে জানো কংস কৰমতি বসুদেৱ যদি এইটো মূৰত কংস সিটো মূৰত এজনে যদি জীৱবিলাকক বান্ধে ইজনে জীৱবিলাকক উদ্ধাৰ কৰে বসুদেৱৰ বৃত্তি হ'ল বিশুদ্ধ
যদি কথা দিছে কথা লৰছৰ নকৰে অংহৰাই কথা দিছিলে তুমি দৈৱকীৰ জীৱন্ত ৰক্ষা কৰি দিয়া বধ কৰিব নালাগে মই তোমাক বাক্য দিছো যেতিয়াই সন্তান জন্ম হয় মই তেতিয়াই তোমাৰ হাতত তুলি দিম আখৰে আখৰে পালন কৰিলে পাৰিব বেলেগে কৰিব হা অংশত দিয়া বাক্যহে এইটো মই পালন নকৰোঁ দৰকাৰ হ'লে গাতে দি সৰু কি হ'লেও মই মোৰ সন্তানটো পুলুৱাই পঠিয়াই দিম হয়নে নহয় বিশুদ্ধ অন্তঃকৰণযুক্ত সত্য পথত থকা বসুদেৱ জানে কংস কুৰ্মতি কুৰ্মতিজনক দিয়া বাক্যটো তেওঁ লংঘন কৰা নাই যি দিয়া বাক্য আখৰে আখৰে পালন কৰে সেইজনহে বসুদেৱ সেইজনৰ সন্তান হ'বলৈহে জগতৰ শ্ৰীহৰি নামি আহে যিহেতু সেইজন ঈশ্বৰৰ বাক্যত বেদ ৰচনা হয় সেইজন শ্ৰীহৰিয়ে বাক্য ৰাখিলে গীতা ৰচনা হয় সেইজন শ্ৰীহৰিৰ অমৃত দৃষ্টিত সমস্ত জীৱবিলাক উদ্ধাৰ হয় সেইজন শ্ৰীহৰিৰ সান্নিধ্য পাবলৈ বসুদেৱ দৈৱকীৰ দৰে শুদ্ধ সাত্বিক বৃত্তি আৰু গুণৰ প্ৰয়োজন হ'ব হে গুচি বেক শংকা শুনি লোকৰ অপবাদ অ শিশু কমাৰী বেয়াসী মিলি বেপ্ৰমাদ হে নন্দে বোলে নজানিব মোৰ বন্ধু যত হে গুপ কৰি কৰায়ো ক অন্তে সপুৰাত হে শুনি গৰ্গে অলক্ষিতে পখী অভ্যন্তৰ এ কৰাই লন্ত জাত এ কৰাই লন্ত যত জাত কৰ্ম দুয়ো হান্তৰ হে ৰাম বুলন্ত ৰোহিণী পুত্ৰে জ্ঞাতি কৰণ জীৱ অ সিহে তুই হাংকলা মহবেও বুলিব ৰাম হ'ল কি ৰাম হ'ল নিৰঞ্জন এই ৰোহিণী নামৰ বসুদেৱৰ ভাৰ্যাগৰাকীৰ যি পুত্ৰ এই পুত্ৰ কি হ'ব এওঁৰ নাম ৰাখিব লাগিব ৰাম বসুদেৱক সেই নন্দক কৈছে এইজন পুত্ৰৰ মই নাম ৰাখিছোঁ ৰাম এওঁ হ'ব যাদৱ কুলৰ নহয় সমস্ত জগতৰ ৰঞ্জন ৰঞ্জন মানে হ'ল পোহৰ যি সমস্তকে পোহৰাই উজ্জ্বল কৰি তুলিব কি বল সেইজনৰ নাম হ'ব বলৰাম আত্মবলৰ প্ৰকট তত্ত্ব হ'ব তেওঁ এই পৰম তত্ত্ববিলাকক তেওঁ পবিত্ৰ নামৰ যোগেদি গড় গঢ়িছে এতিয়া প্ৰকট কৰিব এ বল তই অধিক পদে বুলি বেক হে মুখ্য অস্ত্ৰ হৈবে আন লাংগল মুখল মুখল মানে হ'ল এডাল গদা লাংগল মানে হ'ল নাঙল বলৰামৰ দুই অস্ত্ৰ থাকিব প্ৰধান অস্ত্ৰ বেলেগৰ সেই অস্ত্ৰ নাথাকে নাঙলটো লাগিব আমাৰ এই কঠিন হৃদয়খনক চহাবৰ কাৰণে ভূমি চহাবলৈ নাঙল বলৰামে প্ৰয়োগ নকৰে যিজনৰ নাম ৰাম যিজনৰ নাম বলৰাম যিজনৰ নাম শংকৰখন এই নামবিলাক যদি আমি শ্ৰৱণ কীৰ্তন কৰোঁ আমাৰ হৃদয়খন অহিল্যাৰ দৰে শিলাময় অহিল্যা শিলা হৈ থকা নাছিলে জানো আমাৰ এই হৃদয়খনো অহিল্যাৰ দৰে শিলা হৈ আছে ৰামক নাপায় এই নামস্বৰূপ পবিত্ৰ নামৰ যদি কেনেবাকৈ স্পৰ্শ হয় এই অহিল্যাৰূপী কঠিন আমাৰ হৃদয়খনো ৰামৰ নাম আৰু তেওঁৰ স্পৰ্শ পাই গলিবলৈ ল'ব সাপৰ পৰা মুক্ত হ'ব আশীৰ্বাদৰ ভাগি হ'ব সেইটো কাৰণে হৃদয়খন চহোৱা কামটো বলৰামে কৰিব
কিহে কৰিব রাম স্বরূপ তেখেতৰ পবিত্র নামেৰে শঙ্কৰ হন স্বরূপ তেওঁ পবিত্র নামেৰে বলৰাম স্বরূপ আত্মবল আৰু বুদ্ধিৰে এবিলা সমস্ত তাত্ত্বিক কথা আই দেই হে রাম তিনি বর্ণ আছিলে ক তোমাৰ পুত্ৰ এ প্ৰথম মহত ভৈলা শুক্ল কলে গৰগৰিকী সাধন সিদ্ধ যোগী ধ্যান কৰি তপস্যা কৰি ঈশ্বৰৰ লগত লীন গৈ কৈছে আৰু দেখিছে সাধনাৰ বলত সেইসকলে দেখা পায় যিহেতু সেইসকল আত্মদৰ্শী সেইসকল পুরোহিত নহয় সেইসকল ঋতিক জগতৰ শ্রীহরি আনন্দময় সত্তাত তেওঁলোক লীন যাব পাৰে সেইটো কাৰণে বলৰামৰ নামকৰণ কৰোঁতে বলৰামে আগতে কি বৰণৰ আছিলে তেওঁ দেখা পাই গৈছে সত্য যুগত তেওঁ অতি শুক্ল বৰণৰ পবিত্ৰ ধৰ্মৰ ৰূপ আছিলে ঈশ্বৰৰ স্বৰূপটো গৰগৰিকীয়ে সত্য যুগৰ পৰা দেখা পাইছে আমাক দাপৰ যুগৰ কৃষ্ণ আৰু ৰাম নামৰ তত্ত্বৰে আমাক সেইবিলাককো বিজিত কৰাব বিচাৰিছে এতে তৰা তুল ভৈল দাপৰ তশ্যাম তেপাত কি আছিলে ৰাতুল বৰণৰ ৰক্তিম আৰু দাপৰ দল কি শ্যাম সেউজ নীলা ঘন এইটোকে কোৱা হয় কি বুলি শ্যাম বুলি ভকতিৰ তেওঁ প্ৰেম ৰস সেইটো কাৰণে ঘনশ্যাম শ্যাম মানে হ'ল ভকতি ঘনশ্যাম মানে হ'ল সপ্ৰেম ভকতি এই নামতেই ভকতিৰ তত্ত্ববিলাকো লুকাই আছে সেইটো কাৰণে শুক্ল বৰ্ণত তেওঁ হৰি হৰি মানে নিৰ্গুণ হয়নে ৰাতুল বৰণত তেওঁ ৰাম দশ ইন্দ্ৰযুক্ত দশৰথৰ পুত্ৰ হৈ তেওঁ গুণময় তত্ত্বলৈ আহি দেখালে সপ্তকাণ্ড ৰামায়ণত নিপ্তা হৈ থকা ঈশ্বৰ হ'ল সেয়া হ'ল তেওঁ সত্যৰূপ বেদৰ তত্ত্বৰূপে তেওঁই সত্য হৈ ৰাম লক্ষ্মণ ভৰত শত্ৰুঘ্ন হৈ চাৰি বেদৰ চাৰি তত্ত্বক তেওঁ কৰি দেখুৱালে যে সত্য হ'ল ৰাম বাকী সব মিছা সত্যটো হ'ল ৰাতুল বৰণৰ ৰক্তিম বৰণৰ সেইটো কাৰণে আমাক চলাই থকা দেহৰ ৰক্তকণিকাটো ৰঙা এই ৰামৰূপী আত্মিক সত্তা তাত সংযোগ হৈ অক্সিজেনৰূপী বায়ুৰ যোগেদি আমাৰ গোটেই দেহৰ কোষবিলাক জীৱিত হয় সেইটো কাৰণে ৰামতে ৰমুহু অবি ৰাম ৰাম বুলি মাধৱ মহাপুৰুষে নামঘোষাত কৈছে আমাৰ লোহিত ৰক্তকণিকাটো ৰাম শক্তি বুলি কোৱা হৈছে আমাৰ তেজত সঞ্চাৰিত হৈ থকা বিজ্ঞানো আছে তাতে জ্ঞানো আছে তাতে ঈশ্বৰৰ তত্ত্বও আছে আটাইতকৈ প্ৰেমময় তত্ত্বটো হ'ল কৃষ্ণ দাপৰ যুগত আহি গ'ল হা সত্য যুগত ধ্যানেৰে ঈশ্বৰক হৃদয়ত দিব্য ৰূপত দৰ্শন পাইছিলে তেতিয়া তেওঁ নিৰ্গুণ হৰিৰ ৰূপ আছিলে হয়নে বাৰু সেইটো আছিলে শুক্ল বৰ্ণৰ কেৱল মনৰ শুদ্ধতা আৰু পবিত্ৰতাক যিজন ঈশ্বৰক দেখা পোৱা যায় মানে জীৱনৰ সত্যপথৰ সন্ধান আৰু ঈশ্বৰ তত্ত্বৰ অনুসৰণ এইটো যেতিয়া কৰা হৈছিলে এইটো তেতা যুগ তেতা যুগত তেওঁক ৰাম ৰূপেৰে দৰ্শন পালে ৰাম হ'ল কি ৰাম হ'ল সত্য অৱতাৰ হা মৰ্যাদা পুৰুষ তেওঁ লীলা কৰি দেখুৱালে যে সত্য কৰ্মইহে শুদ্ধ অসত্য মিছা কৰ্মই জীৱক কেতিয়াও তাৰিব নোৱাৰে তাপৰ যুগত তেওঁ শ্যাম বৰণৰ হ'ল সেৱা তেওঁ কি ৰূপ হ'ল প্ৰকৃতিৰ প্ৰতি থকা প্ৰেম ঈশ্বৰ প্ৰেমলৈ ৰূপান্তৰ হ'ল হয়নে বাৰু এই ঈশ্বৰ প্ৰেমটোকে কোৱা হয় কি বুলি শ্যাম বুলি সেইটো কাৰণে ঈশ্বৰ প্ৰেমৰ তত্ত্ব হ'ল জগতৰ শ্ৰীহৰি কৃষ্ণ ভকত বৎসল হ'ল এইবাৰ অযোধ্যাৰ অযোধ্যাৰ ৰাজ হাউলিৰ পৰা মুক্ত হ'ল হয়নে দণ্ডকা লংকা আদি অৰণ্যত বাস কৰি থকা তত্ত্বৰ পৰাও তেওঁ মুক্ত হৈ তেওঁ দাপৰ যুগত প্ৰকৃতিত প্ৰৱেশ হৈ থকা শ্যাম সুন্দৰ তত্ত্বলৈ আহি গ'ল গোপীৰ লগত তেওঁ কেলি কৰিলে বৃন্দাবনৰ গোৱালীৰ লগত খেলা কৰিলে যশোদাস্বৰূপ মাতৃক তেওঁ উৰালত বান্ধিবলৈ সুবিধা দিলে হয়নে পুতনা
চক্রবাত তিনাবর্ত আদি অসুর বিলাক এটা এটাকে বধ করে আসুরিক বৃত্তি বিলাক বিনাশ করিলে। ঈশ্বর তত্ত্বর নির্বাহ শ্যাম সুন্দর রূপী কৃষ্ণ স্বরূপ ঈশ্বর হয়ে এইটো কারণে ভকতির প্রেম হল জগতের শ্রীহরি কৃষ্ণ। প্রেমত বশ হয়ে মাতৃ বন্ধনক স্বীকার করে দেখালে। এই সরস আমালুদ্দিন স্বরূপ দুজোপা বৃক্ষক উভালিও দেখালে শ্রীহরির এই লীলাময় তত্ত্ব ভাগবতর দশম স্কন্ধর যোগেদি আমাক বুঝবলে অনুভব করবলে পদচন্দত আমাক এই কথা জানিবলে দিছে। নাতে হে পূর্ব দয়া শিলা বসুদেব রতন শিকারণে বাসুদেব হইবে কন্যয়। গড়গড়িকা নাম লৈছে যে তুমি বসুদেবর তনয়, বসুদেবর তনয়ের কারণে তোমার নাম হব বাসুদেব। এই বিশুদ্ধ অন্তঃকরণ তো কৃষ্ণ আমার নয়, মনের শুদ্ধতা পবিত্রতা ধর্মভাব ভক্তিভাব এই ভাববিলাক কার ভগবানের। ভাবর যোগেদিহে ভগবান প্রকট হয়, সে ভাবট বাস করে তেও কি তেও হল বাসুদেব। সত্য শুদ্ধ ভাবত তেও বাস করে আছে আমি নাজানো, সেইটো কারণে মিছা কব নেপায়, হিংসা করিব নাপায়, দেশ করিব নাপায়, অন্যায় করিব নাপায়, অনীতি করিব নাপায়। আমার এনে নাপায় বলে কই থয়, ভালবিলাকত ভক্তি তত্ত্ব হয়ে ভগবান বাস করে আছে, বেয়াবিলাকতেই বাস করে আছে কংস রাবণ এইবিলাক। এইবিলাকৰ পৰা যাতে আমি মুক্ত হৈ ঈশ্বৰৰ শ্যাম সুন্দৰ সত্য তত্ত্ব প্ৰেমৰ তত্ত্বৰ আমি আশ্ৰয় ল'ব পাৰোঁ। হে বহু নাম আশ্ৰয় গুণ কৰ্ময় অনুসাৰে তোমাৰ কল্যাণ সাধি বেক বাৰম্বাৰে হে গুণে নারায়ণ সম তোমার সন্ততি হে আনে পদে নিচারি বা অনেক দুর্গতি হে যত্নে রক্ষা করায়াঙ্ক হইবে কল্যাণ হে এহি বুলি গর্গোপাসে গইলা নিজ স্থান দিলা। হে পাইলা প্রীতি নন্দে আতি গর্গ বাক্য শুনি হে পরীক্ষিত রাজা তক হন্ত শুক মুনি হে হরিরাম হে রাম রাম গর্গ ঋষি আহি জগতের শ্রীহরি পবিত্র নাম রাখি তৈরি গেল, যি নামে নির্গুণ ভকতির ভাগবতময় ভক্তির রূপ লই রাম কৃষ্ণ শঙ্করখন বলরাম মানে বাসুদেব এই পবিত্র নাম তেখেতে রাখি থাকে গৈছে শ্রীহরি আমি স্মরণ করবর কারণে। এই পবিত্র নামবিলাকতে ঈশ্বর বাস করে আছে, যেহেতু ঋত্বিক রূপী গুরু হয়ে পবিত্র জাতকর্ম করে এই সত্য শুদ্ধ ঈশ্বরের পবিত্র নাম সমস্ত জগতক উদ্ধার করবর কারণে গর্গরিকে বিদিত করে থৈ গল। গর্গস্বরূপ ঋত্বিকেহে পুরোহিতেহে জগতক উদ্ধারকারী ভকতির তত্ত্ব দেখালে, কি দেখালে শ্রীহরির সত্য শুদ্ধ অক্ষর ব্রহ্মস্বরূপ নামকরণ করি। ভগবন্তর নাম হল নির্গুণ ধর্ম, ভগবন্তর নাম হল মহাভাগবত ধর্ম, ভগবন্তর নাম হল নির্গুণ নিরাকার নারায়ণ রূপী ঈশ্বর তত্ত্ব। এই নামক শ্রবণ কীর্তন করে জীববিলাকে এই ভব সংসার রূপী দুঃখ সান্তনার পরা ভগবন্তর ভকতির বিষ্ণুরূপী মুখ্য পার তুলে গতিশীল হব পারে। যে নামর যোগেদি জীববিলাকর সদগতি হয়,
যি নামৰ শ্রবণ কীর্তনৰ যোগেদি পৰমাত্মাৰ সান্নিধ্য লাভ কৰা যায় এই পবিত্র নামক ৰাখি গৰ্গ উদ্ধাৰ হল এই নামক শ্রবণ কীর্তন কৰাই পাণ্ডৱৰ নাতি পৰীক্ষিত কুকদেৱে এই কথা কৈ আছে গংগাৰ পাৰত গংগা হল ভক্তিৰ প্ৰতীক ভক্তিৰ প্ৰতীক যে গুৰুৱে আমাক গংগা ৰূপী জ্ঞান দিব পাৰে যদি এই জ্ঞান নিৰ্গুণ ভক্তিৰ পন্থা হয় সুখদেৱ স্বৰূপ গুৰুজনে পৰীক্ষিতক ঈশ্বৰৰ তত্ত্ব পৰিচয় কৰাই দিছে ভগৱন্ত ঈশ্বৰ কৃষ্ণৰ পবিত্ৰ নাম শ্ৰৱণ কীৰ্তন কৰাই কলিৰ যিটো শুদ্ধ ধৰ্ম সেই শুদ্ধ ধৰ্মক ভাগৱতৰ দশম স্কন্ধত আমাক বিদিত কৰাইছে কৃষ্ণ।